ডিব্ৰুগড়ত অব্যাহত আছে অবৈধ বালি খনন। ডিব্ৰুগড় খামতিঘাটত জব্দ করা হয়েছে শ শ অবৈধ বালিভর্তি ডাম্পাৰ। জিলা বন প্রাধিকারী বিষয় আৰু সহকারী বন সংরক্ষকৰ উপস্থিতিত জব্দ এই বৃহৎ সংখ্যক অবৈধ বালিভর্তি ডাম্পাৰ। ঘটনাস্থলীত বাতৰি সংগ্ৰহ কৰিবলৈ যোৱা সাংবাদিকৰ কেমেৰা দেখি পলায়ন ডিএফও আৰু এচিএফৰ। বন বিভাগৰ শীৰ্ষ বিষয়াৰ আচৰণত স্তম্ভিত সকলো। ডিব্ৰুগড়ত বন ধ্বংসযজ্ঞ সন্দৰ্ভত ধাৰাবাহিক বাতৰি সম্প্ৰচাৰ কৰাৰ ক্ষেত্ৰত বন বিভাগৰ গা লৰিছে যদিও এই বন ধ্বংসযজ্ঞত দুষ্কৃতিকাৰীক হাত উজান দিয়া পৰিলক্ষিত হৈছে। ডিব্ৰুগড় জিলা বন বিভাগে মাহেকীয়াৰ আশাত এখন যেন নাটকহে কৰি আছে। দীর্ঘদিন ধরে বুড়িডিঙর বুকুর পৰা অবৈধভাবে বালির খনন কার্য চলাই আহিছে। নির্দিষ্ট টিপির পরিমাণতকৈ অধিক টিপিত বালি সরবরাহর অভিযোগ। এই ক্ষেত্রত বন বিভাগও হাত উজান দিয়ার মন্ত্রী বিধায়কও জড়িত বলে সঘনাই অভিযোগ উত্থাপন করে স্থানীয় লোকে। আনহে নালাগে রাইজে অভিযোগ করবলে গলে বন বিভাগৰ মানুহ আহি বন ধ্বংসযজ্ঞ প্রত্যক্ষ করার পাছত যেন এখন নাটকহে আরম্ভ করে। এই ক্ষেত্রত ডিব্ৰুগড় জিলা বন বিভাগ আৰু অসম চৰকাৰৰ বন বিভাগে নাকি লগাব পাৰিবনে সেই অবৈধ বালি খনন কৰা লোকসকলক, সেয়া এতিয়াও প্ৰশ্নবোধক। নিউজ ডেস্ক ৰিপৰ্ট, অসম আদিত্য।